নমস্কাৰ, মোৰ নাম শ্ৰী মনিন্দ্ৰ কুমাৰ নাথ, মই ৱাটাৰ হাইচিন্থ কাষ্টৰ মাষ্টাৰ ট্ৰেইনাৰ হয়। এতিয়া ইয়াতে এটা বাৰদিনীয়া প্ৰশিক্ষণ চলি আছে। ইয়াত আমি ৱাটাৰ হাইচিন্থৰ পৰা কেনেকৈ বেগ, পেন ষ্টেন হওক, কেপ, এনে বিভিন্ন সামগ্ৰীবিলাক বনোৱা হয় সেইটো শিকাই থকা হৈছে। আমাৰ প্ৰথম প্ৰডাক্ট এটা বনাবলৈ হ'লে মল্ড এটাৰ প্ৰয়োজন হয়। মল্ডটো বনাবলৈ আমাৰ থাৰ্মকল, ড্ৰয়িং পেপাৰ, ফেভিকল, চেলোটেপ এইখিনি বস্তুৰ প্ৰয়োজন হয়। সেই থাৰ্মকলটো কাট কৰি আমি এই মল্ডটো বনাইছোঁ, এটা বেগৰ মল্ড হয়। ইয়াত ষ্টাৰ্টিং ইয়াত মেটেকা লগাই পেলাই কৰা হ'ব, দেখাইছোঁ। এই মল্ডটো ছেইম একে চাইজৰ মল্ড আছে, এইটো মই দেখাবৰ কাৰণে খালী মল্ডটো দেখালোঁ। তাৰপিছত ইয়াত প্ৰথমতে আমি ইয়াৰ পৰা ষ্টাৰ্টিং কৰিম। ইয়াত এই পিন মাৰি মাৰি মেটেকাবিলাক লগাই লৈছোঁ। লগাই লোৱাৰ পিছত এখন এখন মেট হৈছে, তলিত মেট হোৱাৰ পিছত আমি ইয়াত দুডাল মেটেকা লৈ এই দুডাল মেটেকা দি মানে বনাই আছোঁ, গাঁঠি যাব লাগিব। এনেকৈ গাঁঠি এনেকৈ গুঠি গুঠি গৈ আমি গৈ ইয়াত এটা চিন আছে, ইয়াত পাই যাম। এইখিনি পোৱাৰ পিছত আমি ইয়াৰ এটা বেজীৰে সৈতে ইয়াৰ মুখনিটো মৰা, মুখনিটো মৰাৰ পিছত এই বেগটো হ'ব। এইটো হোৱাৰ পিছত আমাৰ ইয়াত ধৰিবৰ কাৰণে এডাল হেণ্ডেল লগা হয়, সেইডাল আকৌ চাৰিডাল মেটেকা লৈ বনোৱা হয়। এনেকৈ চাৰিডাল মেটেকা লোৱা হয়, লৈ তাৰপৰা এই হেণ্ডেলডাল গুঠি পেলাই ইয়াত লগোৱা হয়। তাৰপিছত ইয়াত এইটো হৈছে আমাৰ, এইটো ফাইনেল হোৱা নাই এতিয়াও, ইয়াত আকৌ কাপোৰ আৰু চেইন লাগিব। কাপোৰ চেইন লগাৰ পিছত ইয়াৰ ওপৰত এটা বাৰ্ণিচ দিম খালি, বাৰ্ণিচটো দিয়াৰ পিছত এইটো ব্যৱহাৰ কৰিব পৰা হৈ যাব। আৰু আছে পেন ষ্টেন আছে, এইটো পেন ষ্টেন হয়। এইটো ঠিক একেই প্ৰচেছ, বনোৱা প্ৰচেছ একেই। তলৰ প্ৰথম মেটটো লগাই ল'লোঁ, লৈ তাৰপিছত যেনেকৈ বেগটো আমি দুডাল মেটেকা দি গুঠিবলৈ আৰম্ভ কৰিছিলোঁ, তেনেকৈ গুঠি লৈ ইয়াত ফিনিচিং কৰিছোঁ। কৰাৰ পিছতো মুখনি মাৰিলোঁ। ইয়াত বিশেষ লগাবলগীয়া একো নাই, ইয়াত খালি বাৰ্ণিচটো দিম, আৰু বাৰ্ণিচটো দিয়াৰ পিছতে এইটো ফাইনেল প্ৰডাক্ট হৈ যাব, এইটো ইউজ কৰিব পৰা হ'ব। তাৰপিছতে এইটো হৈছে কেপ। ইয়াৰ মলটো বনাই লৈ তাৰপিছত ইয়াৰ পৰা ষ্টাৰ্টিং কৰিছোঁ আমি। ষ্টাৰ্টিং কৰি ছেইম প্ৰচেছ বেগৰ সৈতে একেধৰণে দুডাল মেটেকা লৈ গাঁঠি গাঁঠি ইয়াত ফিনিচিং কৰিছোঁ। এইটো ইয়াত গৈ শেষ হ'ল। শেষ হোৱাৰ পিছত আমি এনেকৈ এইবিলাক মুখনি মাৰি আছোঁ, ডাল মেটেকা লৈ এইবিলাক ইয়াত বেজি দি পেলাই ভৰোৱা হয়। তাৰপিছত এইটো কমপ্লিট হোৱাৰ পিছত এইবিলাক সব কাটি চাফা কৰি মলটো উলিয়াই দিয়াৰ পিছত ইয়াত বাৰ্ণিচ কৰিম, আৰু বাৰ্ণিচ কৰাৰ পিছত এইটো ব্যৱহাৰ কৰিব পৰা হৈ যাব।